আমি আহি ফাইনেলি আহি মৃত্যুঞ্জয় মন্দির পাই গেলোহি। ইয়াত পার্কিংৰ ফ্রি সুবিধা আছে, কিন্তু তার বদলি আমি এই দোকানবোৰত অলপমান চাকি বন্তি লবলগীয়া আছে। এইয়া গার্গী, শুনো নমস্কার দিন, নমো করে দিন। এইয়া গার্গী, আপনার নমস্কার দিছে। এইখিনিতেই মই বন্ধুসকলক গুৱাহাটীৰ পৰানো এই মন্দিৰলৈ কেনেকৈ আহিব পাৰি তাকে ক'বলৈ বিচাৰিছোঁ। নেশ্যনেল হাইৱেৰে আহি উৰিয়াগাঁও চাৰিআলি পোৱাৰ পিছত কাহালিগাঁও পায়। এই কাহালিগাঁও পোৱাৰ পিছতেই সোঁফালে ইউ টাৰ্ণ ল'ব লাগে। ইউ টাৰ্ণ লোৱাৰ পিছতে বাওঁফালে যোনখন গেট আছে এইফালে গ'লে এই মন্দিৰ পোৱা যায়। মন্দিৰলৈ যোৱা ৰাস্তাটো যথেষ্ট ভাল আৰু গাঁৱলীয়া পৰিৱেশে আপোনাৰ মন সঁচাকৈ মোহিত কৰিব। মন্দিৰটো ইয়াৰ পৰাই দেখা পায়, চাবিচোন দেই, অলপমান দেখা পায়। এই মন্দিৰ ইয়াৰ পৰা এইটো চাইডে আছে মন্দিৰটো। এইটো অলপমান দেখা পায় মন্দিৰটো। ৰাস্তাটোৰ কাষৰ সহজ সৰল আৰু সেউজীয়া পৰিৱেশে আপোনাৰ যাত্ৰাটো আৰু উৎসাহপূৰ্ণ কৰি তোলে। আজিকালি অঞ্চলটোত ধাবা আৰু ৰেষ্টুৰেণ্টৰো ব্যৱস্থা হৈছে। ৰেলৱে ক্ৰছিংটো পাৰ হৈ পোৱা দুই আলিটোৰ সোঁফালৰ আলিটোৱেই হৈছে মন্দিৰলৈ যোৱা বাট। মন্দিৰৰ ওচৰৰ দোকানীবোৰে ফ্ৰী পাৰ্কিঙৰ ব্যৱস্থা কৰিছে, কিন্তু তাৰ বিনিময়ত এই দোকানৰ পৰা আপুনি পূজাৰ সামগ্ৰী ল'বলগীয়া হয়। ইয়াত চাকি ধূপৰ ব্যৱস্থা আছে। এয়া মৃত্যুঞ্জয় মন্দিৰ, ভাল লাগিছে। এই ওচৰলৈ গ'লে ডাঙৰ লাগে। আমাৰ এইজনী নাৰিকল এটা লৈ ৰৈ আছে। নাৰিকল চিংৰা খাই পূজা কৰিব। ইয়াত কোনোবা তীৰ্থযাত্ৰী আহিলে এনেকে ভাতো বনাই খায়। ইয়াৰ ভাত খাই আছে। দেখিছেনে মন্দিৰটো কিমান ধুনীয়া। যোন যোন অহা নাই আপোনালোক আহিব পাৰিব। এইয়া আমাৰ পাৰ্টি আহি আছে আৰু আমাৰ এই গাৰ্গি বাইদেউ হাতত ধৰি ধৰি এইফালে মামাই ফটো তুলি আছে আৰু আমাৰ সুনু। সঁচাই বহুত ধুনীয়া। এইয়া দেখিছেনে বহুত যাত্ৰী, আজি দেওবাৰ যিহেতু যাত্ৰীৰে নধৰা হৈ আছে, পুৰা ক'ব নোৱাৰা হৈ আছে। চেণ্ডেল ৰখাৰ ব্যৱস্থা আছে, ইয়াত হাত ভৰি ধোৱাৰ ব্যৱস্থা আৰু বিশুদ্ধ খোৱাবলৈ ব্যৱস্থা আছে। ইফালে আমাৰ গাৰ্গীয়ে মুকলিমূৰীয়া পৰিৱেশ পাই ঘাঁহবোৰৰ ওপৰত খালী ভৰিৰে পিটপিটাই ফুৰিছে।
মন্দিৰৰ বাহিৰতে ধূপ আৰু চাকি জ্বলোৱাৰ ব্যৱস্থা কৰিছে। মন্দিৰৰ ভিতৰলৈ আপুনি কেৱল মাত্ৰ প্ৰসাদ আৰু ফল মূলহে লৈ যাব পাৰে। আমিও সকলোৰে লগত একেলগে বাহিৰতে চাকি বন্তি জ্বলাই ভগৱানৰ নামত পূজা অৰ্চনা আগবঢ়ালোঁ। চাকি জ্বলোৱাৰ পিছত প্ৰসাদ এনেকৈ মন্দিৰৰ ভিতৰলৈ লৈ যাব লাগে। মন্দিৰৰ ভিতৰচৰাত ফটো উঠোৱা বা কেমেৰালৈ প্ৰৱেশ কৰাত বাধা আৰোপ কৰা আছে। এই মন্দিৰটোত প্ৰসাদ বিতৰণৰ বাবে আপুনি ৰৈ থাকিব নালাগে, ইয়াত প্ৰসাদৰ আদান প্ৰদানহে হয়। আপুনি আপোনাৰ প্ৰসাদ লৈ যাবই তাত দিব আৰু আপোনাক তেখেতসকলে প্ৰস্তুত কৰি ৰখা প্ৰসাদৰ টোপোলা লগে লগে আগবঢ়ায়। মন্দিৰভাগ এতিয়ালৈ সম্পূৰ্ণভাৱে গঢ়লৈ উঠা নাই, বহুতো বস্তু বৰ্তমান নিৰ্মীয়মান অৱস্থাতেই আছে। গাৰ্গী পৰিলে মাথাত দুখ পাইছে বোলে, ইয়াতে কল খাব এতিয়া প্ৰসাদ কি কয় বহুত আছে মামাই ফটো উঠিছে এই আৰু ফটোগ্ৰাফাৰ আমাৰ এজনী ঝুলন দেৱী। আমি ফাইনেলি মন্দিৰৰ পৰা যাবলৈ ওলাইছোঁ। গাড়ী চকা পামচাৰ হোৱাৰ বাবে আমাৰ বহুত দেৰি হৈ গ'ল। সকলোকে মহাদেৱে কুশলে আৰু মংগলে ৰাখক তাৰে কামনাৰে আজিলৈ আৰু নমস্কাৰ।